नमस्कार फ्रेंड अकल आशा करी सकले भलेसा। सो फ्रेंड आपनकर बाबे अति सुखबर कियनो स्वास्थ्य विभाग पद मुकलि होइसे आरो अहोम सरकारर साकरी हाय बंधु अकल आपनकर नेशनल हेल्थ मिशनर फालपुरा आपनकर 896 टा पद मुकलि होइसे आरो यात आपनकर लास्ट डेट आपनके निश्चय देखिबोले पाइसा थाम्बेल खिनि यात लास्ट डेट आपनकर यात 10 तारिख 6 मार्च 2021 लके आपनकर लास्ट डेट आरो यात आपनकर क्वालिफिकेशन किमान एज लिमिटेड किमान सकलो डिटेल्स आमी आपनकक स्टेप बाय स्टेप जनाय दिम आरो आपनकर अनलाइन ने अफलाइन अप्लाई करबो पारिबो सकलो डिटेल्स बा सकलो इन्फर्मेशन आजर इटु भिडियोत आमी आपनकक जनाय दिम गतिके भिडियोटि स्किप नकरा कय भिडियोटो सम्पूर्ण सब सो आहक मोर भिडियोटो आरम्भ करू। फ्रेंड्स नेशनल हेल्थ मिशनर फालपर आपनकर जिखन NHM आसाम स्टाफ नार्स रिक्रुटमेंट 2021 2021 चनत आपनकर 896 टा पद मुकलि होइसे माने आपनकर जिखिनि आमा अहोम सरकारे माने हिमन्त सरकारे जिखिनि आमा 100,000 नियुक्ति दिबो हे 100,000 नियुक्तिर भितरत आमार एई नार्सर माने नार्सिंगर आमार 896 টা পদ খালি হৈছে আৰু এই পদবিলাকে মুকলি কৰি দিলে। সো মই কৈছিলোঁ আগৰ ভিডিঅ'ত মানে অহাকালি 12 বজাৰ পৰা সকলো বিভাগত মানে ৱেবছাইটত খোল খাব কিমান পদ কত কিমান ভেকেন্স খালি হৈছে সকলো ইনফৰমেশ্যন চাব পাৰিব অনলাইনৰ মাধ্যমে। এটা কৈ ৱেবছাইট মানে এটা কৈ ডিপাৰ্টমেণ্টৰ এটা কৈ ৱেবছাইট আছে সেইখিনি ৱেবছাইটত আপোনালোকে চাব পাৰিব। সো ঠিক তেনেধৰণে সকলো বিভাগ খোল খাই আছে সো লাহে লাহে সকলো বিভাগে খোল খাব। সো আজি যেনেকুৱা হেল্থ বা স্বাস্থ্য বিভাগৰ পদ মুকলি কৰি দিলে আৰু ইয়াত আপোনালোকৰ পাৰ মান্থ মানে আপোনালোকৰ 18,000-18,000 পাৰ মান্থ আপোনালোকৰ চিলাৰী হ'ব আৰু ইয়াত আপোনালোকৰ এলিজিবিলিটি। সো এলিজিবিলিটি কোন সকল ইয়াত হ'ব ইয়াত সকলো ডিটেইলছ মই কৈ আছোঁ। এজ লিমিটেড আপোনালোকৰ চাওক ইয়াত এজ লিমিটেডটো দিয়া আছে আপোনালোকৰ 40 ইয়াৰ্ছ আৰু আপোনালোকৰ 31 মাৰ্চলৈকে 2021 চনলৈকে আৰু ই এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ ইয়াত লাগিব ইয়াত BSc নার্সিং GNC কোর্স পাস্ট থাকিব লাগিব আৰু ইয়াত লগতে আপোনালোকৰ যিখিনি মানে হেল্থ ভিজিট কাউন্সিল হ'ব লাগিব মানে আসাম নার্সিংৰ ইয়াত আৰু হাউ টু এপ্লাই। সো এপ্লাই কেনেদৰে কৰিব চক ইয়াত আপোনালোকে এপ্লাই কৰিব অনলাইনৰ মাধ্যমে আৰু এইখিনি হৈছে ৱেবছাইট আৰু এইখিনি মানে অফিচিয়েল ৱেবছাইট। এই অফিচিয়েল ৱেবছাইটত আপোনালোকে অনলাইনৰ মাধ্যমে এপ্লাই কৰিব পাৰিব অনলাইন এপ্লিকেশ্যন আপোনালোকৰ 10 জানুৱাৰীৰ পৰা আপোনালোকৰ এই সৰি বন্ধুসকল 10 জুনৰ পৰা আপোনালোকৰ অনলাইন চাইটটো মুকলি হ'ব আৰু অনলাইনৰ মাধ্যমে আপোনালোকে এপ্লাই কৰিব পাৰিব। পাৰিলে আপোনালোকৰ যিখিনি হাতত মোবাইল আছে সেই মোবাইলখিনিতে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কেনেকৈ কৰিব মই আপোনালোকক যদি ভিডিঅ' লাগে এপ্লাই কেনেকৈ কৰিব লাগে সো মই আপোনালোকক ভিডিঅ' বনাই দিম মোক কমেণ্টত জনাব। ইয়াত আপোনালোকৰ চাওক ফটো কেইখিনি লাগিব মানে পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব মেণ্ডেট আৰু চিগনেচাৰ এখন লাগিব এজ প্ৰুফ চাৰ্টিফিকেট থাকিব। এজ প্ৰুফ হৈছে আপোনালোকৰ মেট্ৰিকৰ এডমিট অথবা ডেট অফ বাৰ্থ চাৰ্টিফিকেট যিকোনো দিলে হ'ল। তাৰপিছত আপোনালোকৰ কোৱালিফিকেশ্যন এক্সাম মাৰ্কশ্বিট থাকিব লাগিব আৰু আপোনালোকৰ কোৱালিফিকেশ্যন চাৰ্টিফিকেট থাকিব লাগিব আসাম নার্সিং মেডিকেল এণ্ড হেল্থ ৰেজিষ্টাৰ কাউন্সিল ৰেড চাৰ্টিফিকেটখন থাকিব লাগিব আৰু আইডি প্ৰুফ যিকোনো এখন দি দিলে হ'ল পেন কাৰ্ড বা ভোটাৰ কাৰ্ড বা আধাৰ কাৰ্ড লগতে আপোনালোকৰ যিখিনি নোট আছে চ' আপোনালোকৰ মেক্সিমাম ফাইল হ'ব লাগিব আপোনালোকৰ মানে ফটো কেবি 50 KB ফৰ্মেটত GPG ফৰ্মেটত হ'ব লাগিব আৰু ইয়াত আপোনালোকৰ ষ্টাৰ্ট মানে 1 জুনৰ পৰা আপোনালোকৰ যিখিনি মানে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট জুন হ'ব আপোনালোকৰ 1 জুনৰ পৰা আৰু আপোনালোকৰ লাষ্ট ডেট কিন্তু 8 জুনলৈকে। সো অতি সোনকালে আপোনালোকে এপ্লাই কৰিব কাৰণ আপোনালোকৰ ইয়াত মানে সময় কম দিয়া আছে আৰু ইয়াত এডভাৰ্টাইজমেণ্টখন মোৰ এইটো ভিতৰত ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব আৰু অনলাইন এপ্লাই লিংক দিয়া থাকিব তাতে আপোনালোকে ভালদৰে এপ্লাই কৰিব পাৰিব অৰ্থাৎ এডভাৰ্টাইজমেণ্টখন ভালদৰে চাই ল'ব। সো আজিৰ এইটো ভিডিঅ' ইয়ালৈকে। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিয়ক। জয় অসম।